মহামারী করোনার মাজতে দুমদুমা ড্রাগস আর গাঞ্জার রমরম ব্যবহার। জাতীয়তাবাদী যুব ছাত্র পরিষদ ডুমডুমা আঞ্চলিক কমিটিয়ে বিশেষ সূত্রে ডুমডুমা হাঁহচৰাৰ মোলান পথাৰত হাতে লুটে ড্ৰাগছ গাঞ্জা সেৱন কৰা পাঁচজনকৈ যুৱক আৰু এজন বৃদ্ধক কৰায়ত্ত কৰে যদিও দুজন যুৱক পলাই যাবলৈ সক্ষম হয়। বহুদিনৰ আগৰ পৰাই মৌলানা পথাৰৰ এটা ভাড়া ঘৰত অনৈতিক কাৰ্যকলাপ চলি থকাৰ অভিযোগ স্থানীয় ৰাইজে AJYCP ডুমডুমা আঞ্চলিক কমিটিত দাখিল কৰিছিল। যুৱকেইজনে মতি খান, ৰাহুল চাহু, উজ্জ্বল মণ্ডল আৰু প্ৰেম চাহানী নামৰ এজন বৃদ্ধক কৰায়ত্ত কৰিবলৈ সক্ষম হয়। আজি খালে নে নাই? আজি খালে নাই? সুমিতে ড্রাগস খালে নাই? বিন্তু শর্মা আর সুমিত ভূমিজ নামের দুজন যুবক পলাই যায় যদিও দুজনের স্কুটি দুখন থে যায়। উক্ত ভাড়াঘরটোত বহু পরিমাণের গাঞ্জা পোৱাৰ লগতে ড্রাগস আর গাঞ্জা সেবন করা হাঁ সজুলি উদ্ধার করা হয়। পিছৰ পৰ্যায়ত আৰক্ষীক সমজাই দিয়া হল গাঞ্জা সেৱন কৰা লোককেইজনক। আৰক্ষীয়ে পলায়ন কৰা বিন্তু শৰ্মা আৰু সুমিত ভূমিজৰ স্কুটি দুখন থানালৈ লৈ যায়। আজি আমি ডুমডুমা আঞ্চলিক সমিতি অসম জাতীয় যুৱ ছাত্ৰ পৰিষদে বহুদিনৰ পৰা আমি মাত মাতি আহিছিলোঁ, যে কৈ আহিছিলোঁ যে নিচাযুক্ত সামগ্ৰী বৃহত্তৰ ডুমডুমা অঞ্চলত ৰোধ কৰক তথা বন্ধ কৰক। আৰু এই নিচাযুক্ত সামগ্ৰীয়ে বৰ্তমান নৱপ্ৰজন্মৰ ভৱিষ্যত যেনেধৰণে ধ্বংসৰ গৰাহলৈ ঠেলি দিছে, ঠিক তেনেধৰণে আমি ডুমডুমাবাসী ৰাইজে মানে সন্ত্ৰাসৰ সৃষ্টি হৈ গৈছে। কাৰণ আজি ভৱিষ্যত আৰু কালি ভৱিষ্যতৰ মানে সম্পূৰ্ণ পাৰ্থক্য আহি গৈছে। যিহেতু সেইকাৰণে আমি আজি ডুমডুমা অঞ্চলৰ বৃহত্তৰ ডুমডুমা অঞ্চলৰ হাঁহচৰাৰ মোলানপথাৰ ৰাইজবাসীয়ে বা মোলানপথাৰবাসীয়ে আজি যি কৰ্ম কৰিলে আমি সম্পূৰ্ণৰূপে শলাগ লৈছোঁ। আৰু ক'ব বিচাৰিছোঁ যে অন্যথা আৰু পাছলৈ এনেকুৱা ধৰণৰ নিচাযুক্ত সামগ্ৰী যাতে এনেকুৱা এটা ৰাজহুৱা অনুষ্ঠানত বা ৰাজহুৱা সামগ্ৰীত বা ৰাজহুৱা অনুষ্ঠানত চলিব নালাগে। আৰু এই ইয়াকে কৈ আমি ডুমডুমা আঞ্চলিক সমিতিয়ে ধন্যবাদ জ্ঞাপন কৰিছোঁ হাঁহচৰাৰ মোলানপথাৰবাসী ৰাইজক লগতে। আচ্ছা, কিমানমান ধৰিলে, কি কি জব্দ হ'ল ইয়াত, কি কি পোৱা হ'ল? ইয়াত গাঞ্জা পোৱা হ'ল, ড্ৰাগছৰ খোৱা পোৱা হৈছে, লগতে পোৱা হৈছে আপোনাৰ বং খোৱা সামগ্ৰী। কেইজন আটক কৰিছে? আৰু এতিয়া বৰ্তমানতো চাৰিজন আটক কৰিছে, লগত আছিলে আৰু তিনিজন পলালে। এজন সুমিত ভূমিজ বুলি কৈছে আৰু বিন্তু শৰ্মা হাঁহচৰা চাৰিআলি বুলি কৈছে। কিন্তু আমি সঠিককৈ গম নাপাওঁ, পোৱাত অকণমান পলম হ'ল যিহেতু। আৰু আগলৈ যাতে এনেকুৱা ধৰণৰ নিচাযুক্ত সামগ্ৰী মানে বন্ধ কৰক
আৰু হিহতে বুজি পাওক কব বিচাৰো যে হিহতে বুজি পাওক বৰ্তমানৰ নৱপ্ৰজন্মৰ যে ভৱিষ্যত হেই ভৱিষ্যত অন্ধকাৰ গৰা হলে ঠেলি দিবলৈ যাতে হিহতে জুজা নচলাই তাকে মালিকৰ নাম কৈছে নেকি ব্ৰাউন সুগাৰ কৰ পৰা আনে কৈছে নেকি মালিকৰ ব্ৰাউন সুগাৰটো নাই কোৱা নাম নাই কৈ তেওঁলোকে সৰা দুমদুমা আফজান লংছোৱাল ব্ৰাউন সুগাৰ লৈ আনা ইয়াত অহা মানুহজন কোন আছিলে এইটো সুমিত ভূমিজ বুলি কৈছে সুমিত ভূমিজ বুলি কৈছে এতিয়া ইয়াৰ মানুহে ইয়াত এখন স্কুটি পোৱা হৈছে সেইখন কাৰ বুলি স্কুটিখনো সেই সুমিত ভূমিজ বুলিয়ে কোৱা হৈছে যিহেতু ল'ৰাটো পলায়ন কৰা বুলি কৈছে বৰ্তমান আৰু বিশেষকৈ এখেতেও আমাৰ খবৰ দিলে আমাৰ জাতীয় যুৱ ছাত্ৰ পৰিষদৰ বন্ধু সহ তেখেতে আপোনালোকে খবৰ ভিত্তিত মানে ইয়াত খবৰ ভিত্তিত ইয়াত উপস্থিত হ'লোঁ তৎক্ষণাত উপস্থিত হৈ আমি পুলিচক খবৰ দিলোঁ লগতে আপোনালোককো মই আমি খবৰ জনাইছিলোঁ আৰু ৰাইজে সম্পূৰ্ণভাৱে সহযোগিতা আগবঢ়ালে আৰু সেইকাৰণে আজি এইবোৰ মানে সফল হ'বলৈ সফল হ'বলগীয়া হ'ল ৰিপোৰ্ট অসম টুডে।